ৰত্নকান্তি বাবু স্যার, মই চাব বিচাৰিছো তেওঁলোকৰ শাস্তি স্যার। আর শাস্তি হল এটাই, ফাঁসি। ফাঁসি লাগে স্যার মোর জোকুরা গো। প্ৰথম কথা, যিগৰাকী যুৱকৰ মৃত্যু হৈছে, আমি সঁচাকৈ অতি মৰ্মাহত। পৰিয়ালৰ অৱস্থাটো এতিয়া আপোনালোকেও দেখিছে, মাকগৰাকী এতিয়ালৈকে হুঁচেই অহা নাই। কাৰণ হঠাৎ এনেকুৱা এটা ঘটনা নিজৰ ঘৰখনত হৈছে, এই পৰিয়ালটোৰ কাষত আমি দুখৰ সমভাগী হৈছোঁ। আৰু এতিয়া এইমাত্ৰ মই ৰাইজৰ সৈতে কথা পাতি যিখিনি বুজিছোঁ যে গোৱালপাৰা জিলাত চৰকাৰৰ কিছু মানুহৰ পৃষ্ঠপোষকতাত 200 কোটি টকাৰ বালি আৰু কাঠৰ চিণ্ডিকেট বছৰত চলে বুলি পেলাই ইয়াত সকলোৰে মুখে মুখে কথা চলি আছে। কেইবাজনো RTI কৰ্মীও এই কথাটো আনিছে যে 200 কোটিতকৈ বেছি টকাৰ অবৈধ বালি আৰু কাঠৰ চিণ্ডিকেট গোৱালপাৰাত চলি আছে। আৰু 200 কোটি টকাৰ চিণ্ডিকেট এটা গোৱালপাৰা নিচিনা জিলা এখনত চলি থকাটো চৰকাৰে দেখা পোৱা নাই, গম পোৱা নাই বুলি ক'লে নহ'ব। আৰু এনেকুৱা এতিয়া এইটো যিটো বনদস্যু বুলি কোৱা হয়, কাৰণ দস্যু আৰু মানুহ যিটো পাৰ্থক্য, আজি এজন যুৱকে আমাৰ ৰাজ্যখনৰ স্বাৰ্থত বনজ সম্পদ ৰক্ষা কৰিবৰ কাৰণে যাওঁতে যিধৰণে হত্যা কৰা হ'ল, ইয়াততো চৰকাৰৰ অৱস্থিতিয়ে নাই। কাৰণ চৰকাৰ যদি আছে বুলি ভাবিলেহেঁতেন, চৰকাৰৰ যদি আশীৰ্বাদ নাথাকিলেহেঁতেন, ইমান দুঃসাহস কেতিয়াও এই দস্যুবিলাকে কৰিব নোৱাৰে। ৰত্নকান্তি বাবু স্যার, মই চাব বিচাৰিছো তেওঁলোকৰ শাস্তি স্যার। আর শাস্তি হল এটাই, ফাঁসি। ফাঁসি লাগে স্যার মোর জোকুরা গো। স্যার আমাক চিরদিনে চলে বেরি খাওয়ার কারণে বুঝি পাইছো, বুঝি পাইছো, আমি সেখানে আইছো। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।